What's up, YouTube people? Welcome to our Vice. Welcome to my another blog. আজি বনাব গৈ আছোঁ এটা চিকেন বইল ৰেচিপি উইথ বেম্বো শ্বুট। চ' আশা কৰোঁ আপোনালোকে ভাল পাব ভিডিঅ'টো চাই। বৰ্তমান গুৱাহাটীটো ক'বই নালাগে কেনেকুৱা গৰম হৈ আছে, বহুত বেছি গৰম। এফালে চাগে সেইফালে ক'ৰবাত বৰষুণ দি আছে। আমি আজি প্লেন চিকেন বইল ৰেচিপি খোৱাৰ। চ' চাওকচোন কেনেকৈ বনাওঁ। এইটো হ'ল আমাৰ ৰোষ্টেড মিট চিকেন হয়, তাক অলপমান ৰোষ্ট কৰি লৈছোঁ, তেতিয়া আমাৰ অকণ স্ম'কি ফ্লেভাৰটো আহিব ন, ত' তাৰে কাৰণে। আমাৰ পানী পূৰা উতলি গৈছে ফুলি। চ' ইয়াত আমি আগতীয়াকৈ ৰেডি কৰি থোৱা আছে। এইফালে আছে আদা নহৰু, অলপমান কচু, এইফালে আছে আলু সৰু সৰুকৈ কাটি লৈছোঁ, জলকীয়া আৰু গোটাকৈ এটা বিলাহী। চ' ফাৰ্ষ্টতে আমি আদা নহৰুখিনি দি দিম। ফাৰ্ষ্টতে আদা নহৰুটো দিলে কি হয়, ভালকৈ পানীটোৰ লগত উতলি যায় ন, তো চিকেনটোত ফ্লেভাৰটো সোনকালে সোমায় মানে, তো সেইটো কাৰণে মই ফাৰ্ষ্টতে দিওঁ। এতিয়া বঢ়িয়াকৈ চিকেনখিনি দি দিম। তাৰপিছতে গোটাকৈ বিলাহীটো দি দিম, ইয়াৰ মাজতে সোমাই দিম। ই লাহে লাহে বইল হৈ গৈ থাকিব, লগত আলু আৰু কচুখিনিও দি দিম। যিহেতুকে আমি ইয়াত আৰু বেলেগ একো মছলা নিদিওঁ, মছলা ইমানখিনিয়ে বাছ আদা নহৰু। চ' এতিয়া বঢ়িয়াকৈ আকৌ ঢাকনাটো মাৰি দিম, যাতে বঢ়িয়াকৈ সিজে। এইটো মাৰি 10-15 মিনিটৰ কাৰণে এই ফ্লেমটো মিডিয়াম হাইট আছে। চ' বঢ়িয়া আছে, এতিয়া 7-8 মিনিটমান হৈছে। চ' খাওঁ। যে কালাৰ কেনেকুৱা বঢ়িয়া আহিছে। অলপমান নিমখ দিয়া নাছিলোঁ, নিমখ আপুনি নিজৰ টেষ্ট মতে কিমান দিয়ে। মই অলপ নিমখ বেছি খাওঁ। So after 10 minutes, এতিয়া চাওঁ কেনেকুৱা হৈ আছে। Wow, কালাৰ দেখিছে, ওচৰৰ পৰা দেখাইছোঁ। এনেকুৱা কালাৰ হৈছে। চৰি, মোৰ অকণমান আজি স্বাস্থ্যটো বেয়া।
কচু এণ্ড আলুখিনিও সিজিব ধৰিছে পানীটো অলপ কমিলেগি হৈ যাব ষ্টিল আলুটো চাওঁ কেনেকুৱা সিজিছে নে নাই সিজা আলু সিজি গ'ল তাক আমি অলপমান স্মেছ কৰিব লাগিব যাতে মানে গ্ৰেভিটো অকণমান ঠিক হয় এইখিনি এতিয়া ঢাকি দিওঁ আৰু এইখিনি সিজি থকালৈকে আপোনালোকৰ লগত অলপমান কথা মোৰ আপোনালোকৰ লগত কথা কি আছিল মানে চাই আছোঁ মোৰ ভিডিঅ'ছবিলাক আজিলৈকে যিমানখিনি আপলোড কৰিছোঁ চ' বেছিভাগেই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই বাট ভিডিঅ' চাই আছে চ' তাৰ ৰেচিঅ'টো মই ইয়াতে দেখাই দিম বাট প্লিজ যদি ভিডিঅ' চাই আছে নতুনকৈ মই ব্লগ ষ্টাৰ্ট কৰিছোঁ কাইণ্ডলি প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব কমেণ্ট কৰি থাকিব মাজে মাজে চব আৰু আজি বইল চিকেন খাম আপোনালোককো জনাই আছোঁ কেনেকুৱা লাগিব খাই চ' বেক টু এগেইন চিকেন কাৰী এতিয়া আলু যিখিনি আমি দিছিলোঁ অকণমান এনেকৈ স্মেছ কৰি দিব লাগিব যাতে আমাৰ গ্ৰেভিটো অকণমান ঠিক বনে বেছি পানী হৈ থাকিলেও ভাল নালাগে ন তো সেইকাৰণে অকণমান ঠিক কৰিবৰ কাৰণে অলপমান আলু আৰু কচু যিখিনি দিছিলোঁ সেইখিনি অকণমান স্মেছ কৰি দিম এনেকৈ জাষ্ট ইজি কৈছে অলমষ্ট বেছি প্ৰেছাৰ দিব নালাগে আৰু সেকেন্ডাৰী যিটো আমাৰ বিলাহীটো দিয়া আছে তাৰ স্কিনটো আমি উঠাই ল'ম এইটো নহ'লে একো হেৰি নহয় সিজিও নাযায় প্লাছ কাৰীটোতো মিলি নাযায় চ' সেইকাৰণে আমি স্কিনটো উঠাই ল'লোঁ স্কিনটো উঠাই ইয়াক আমি ধুনীয়াকৈ স্মেছ কৰি দিম দেখিছে বিলাহীটো ধুনীয়াকৈ এতিয়া মিলি গ'ল চ' ফাইনেলি আমাৰ যিটো মেইন ইনগ্ৰেডিয়েণ্ট সেইটো দিবলৈ সময় আহি গ'ল এয়া বেম্বো শ্বুট আমি অলপ দি দিম অলপমান লৰাই কালাৰ দিছে আৰু প্লাছ এইটো চব গ্ৰেভিটো কেনেকুৱা ঠিক হৈছে বহুত বেছি একো কৰিবলগীয়া নহয় বহুত ইজি হয় আৰু টেষ্টটো বহুত ভাল আহে ত' যদি কেতিয়াবা আপোনালোকে ট্ৰাই কৰিব বিচাৰে ট্ৰাই কৰি ল'ব So finally আমাৰ চিকেন এণ্ড এভৰিথিং চব আমাৰ ছেটআপ ৰেডি হৈ গ'ল চ' এতিয়া খাব বাকী মই বিহাইণ্ড দ্য কেমেৰা আছোঁ এতিয়া চব ছেট কৰি মেলি এতিয়া যাম খাবলৈ গুৰু ব'লা অ'কে চাই থাকক আপোনালোকে আৰু কেনেকুৱা লাগিব কৈ আছোঁ Ada Pak? Ini Pak? Pak? Apa tu Pak? Apa ni? Baru nak? Nak pergi kolek ni? Pak, boleh kata? Baru Pak? Baru Pak? Kosu dan busut kalau mangkok, mana mungkin? Kalau smoky, kan?
দিছে ইয়াত স্পেচিয়েল চেফ হয় নিজে বনাই একচুৱেলি খানা চ' চানদা কেনেকুৱা পালে খাই কেনেকুৱা লাগিছে মানে টেষ্টটো কওক টেষ্টটো মোৰ কাৰণেও নতুন হয় কিন্তু বহুত ভাল লাগিছে যোনটো এটা স্ম'কি ফ্লেভাৰ উইথ কচু এণ্ড বাঁহৰ খৰিচা যিটো আমি কওঁ সেইটো ইউজ কৰিছে সেইটো নতুন সোৱাদ এটা পাইছোঁ অভাৰঅল এটা ভাল সোৱাদ হৈছে কিন্তু এইটো গাঁও ৰেষ্টুৰেণ্ট ধাবাবিলাকত এইটো ট্ৰাই কৰিব পাৰে ময়ে খোলোঁ নেকি এখন পাৰি পাৰি ন গুডু কেনেকুৱা হৈছে কেনেকুৱা লাগিছে মানে খাই আজি একদম পূৰা কিবা নতুন এটা কিবা এক্সপেৰিমেণ্টেই কৰিলোঁ আৰু কেনেকুৱা লাগিছে একদম ভাল লাগিছে মজা ন একদম মজা লাগিছে বঢ়িয়া থেংক ইউ মানে ক'ব পাৰে আৰু বেচেলাৰ যিকোনো যদি কোনোবা আছে আৰামছে এইটো ৰেচিপি বনাই খাব পাৰে ইমান বেছি কষ্টও নাই ইজিলি যোনে মানে লোকেলি এভেইলেবল চব্জি বা হেৰিটো যদি বনাব বিচাৰে কিবা ভেৰাইটি কচু আমাৰ যেনেকৈ খৰিচা সেইবিলাক মিলাই দিছ ইজ ওৱান অফ দ্য বেষ্ট ৰেচিপি মই ক'ব পাৰোঁ বেষ্ট ৰেচিপি